নমস্কাৰ সকলোকে মোৰ এই ইউটিউব ভিডিঅ'টোলৈ স্বাগতম জনাইছোঁ। ভাবকচোন, আমাক কেতিয়াবা দৰকাৰী হোৱা ইলেক্ট্ৰিক বিলখন আমি আমাৰ ওচৰত নাথাকিলেও কেনেকৈ মোবাইলৰ পৰা ডাউনলোড বা প্ৰিণ্ট কৰি উলিয়াব পাৰি তাকে জানো। সেইকাৰণে মই আজি এই ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ, তাকে মোৰ লগতে আপোনালোকৰো সুবিধা হওক বুলি। ঠিক আছে, আমি এতিয়া আহক ভিডিঅ'টো মাজলৈ যাওঁ। সকলোকে আকৌ এবাৰ পুনৰ স্বাগতম জনাইছোঁ। প্ৰথমতে আপোনালোকে ডাটাটো অন কৰি মোবাইলৰ যিকোনো এটা আপুনি ব্ৰাউজাৰ এই ক্ৰমটো দেখিছে, মোৰ এই ক্ৰমটো যিহেতু ওলাই আছে, মই এই ক্ৰমৰ সহায়তে মই যাম। আপোনালোকে ক্ৰমটো অ'পেন কৰি তাত আপোনালোকে টাইপ কৰিব লাগিব APDCL। ইয়াত দেখিলে APDCL পেজখন আমাৰ অ'পেন হৈ গ'ল। তাতে আকৌ আমি এই APDCLত ক্লিক কৰি এখন পেজ পাম। এখন দেখিলে এখন আপোনালোকৰ ইয়াত আপোনালোকে বিল দিব পাৰে, বিল চাব পাৰে, মোবাইল নাম্বাৰ আপডেট কৰিব পাৰে আৰু বহুতো প্ৰয়োজনীয় কিছুমান আছে, সেইবোৰ এতিয়ালৈ আমি আজি নাযাওঁ। প্ৰয়োজনবশতঃ আমি পিছলৈ ভিডিঅ' এইবিলাক প্ৰস্তুত কৰিম বাৰু। আজি আমি যিহেতু বিলখন চোৱাৰ কাৰণেহে ভিডিঅ'টো বনাইছোঁ, সেয়েহে আমি এই ভিউ ইলেক্ট্ৰিচিটি বিল এইটোত ক্লিক কৰিব লাগিব। ক্লিক কৰি ইয়াত আপোনালোকৰ কনজিউমাৰ নাম্বাৰটো ভৰাই দিব লাগিব। ঠিক আছে, মই এতিয়া আমাৰ কনজিউমাৰ নাম্বাৰটো ভৰাই দিছোঁ। ইয়াত থাকিলে কনজিউমাৰ নাম্বাৰ ভৰোৱাৰ পিছত আপোনালোকৰ ৰেজিষ্টাৰ মোবাইল নাম্বাৰটোলৈ এটা OTP যাব, এই OTPটো ইয়াত পুট কৰি দিয়ক। পুট কৰি ভেৰিফাই কৰি দিয়াৰ পিছত এইখন বিল ওলাই গ'ল আপোনালোকৰ। ইয়াত আপোনালোকৰ বিল নাম্বাৰ, বিল ডেট, ডিউ ডেট, আপোনালোকৰ এমাউণ্ট সকলো ওলাই যাব। আৰু যদি আপোনালোকে বিলখন কাগজ হিচাপে আপুনি প্ৰিণ্ট কৰিব বিচাৰে তেতিয়া এই ডাউনলোডৰ ক্লিক কৰি দিয়ক। কৰাৰ পিছত এনেকুৱা এখন বিল ওলাই যাব আৰু আপোনালোকে প্ৰিণ্ট কৰিব। ঠিক আছে, ধন্যবাদ, আজিলৈকে ইমানেই, জয় অসম।